তুমি দিয়া কাপোৰযোৰেৰে মোক কেনেকুৱা লাগিছে? কাপোৰযোৰ ধুনীয়াই লাগিছে, কিন্তু তোমাকহে বৰ এটা ভাল লগা নাই। হেই, ধেমালি কৰিছো ৰবা। তুমি মোক নামাতিবাই। ৰবাচোন, শুনাচোন, কিয় খং কৰিছা? মোৰ জানো তোমাৰ বাহিৰে আন কাৰোবাৰ লগত ধেমালি কৰাৰ অধিকাৰ আছে? কিয়? মোৰ আগত তোমাৰ আন কোনোবা গাৰ্লফ্ৰেণ্ড নাছিল নেকি? না তোমাৰ আগত কোনোবা আছিল, না তোমাৰ পিছত কোনোবা থাকিব। সঁচা অৰ্থত প্ৰেম মানুহৰ জীৱনত এবাৰেই হয়, বুজিলা? কোনে কৈছে মানুহৰ জীৱনত দ্বিতীয়বাৰ প্ৰেম হ'ব নোৱাৰি বুলি? অস্ত যোৱা বেলিৰ বেজাৰত জানো আকাশে নিজকে ধ্বংস কৰে? প্ৰথম প্ৰেম যদি আঘাত, দ্বিতীয় প্ৰেম সেই আঘাতৰ উপশম। প্ৰথম প্ৰেম যদি চিৰস্মৰণীয়, দ্বিতীয় প্ৰেম চিৰযুগমীয়। গতিকে প্ৰথম দ্বিতীয় বুলি একোৱেই নাই। যিজনৰ লগত কথা পাতি তুমি প্ৰেমক অনুভৱ কৰিব পাৰিছা, তেওঁৱেই তোমাৰ প্ৰকৃত ভালপোৱা, বুজিলা? ফেচবুকৰ পোষ্ট এটাত পাইছিলোঁ, তাকে তোমাক চিপকাই দিলোঁ। মই আকৌ ভাবিছিলোঁ তুমি আন ক'ৰবাত চাগে তোমাৰ প্ৰকৃত প্ৰেম বিচাৰি পালাই। ইমান সহজে তোমাৰ পিছেৰাত নাই। আৰু তুমিও মোৰ বাহিৰে যদি আন কাৰোবাক চোৱা, কথা বেয়া হ'ব। ব'লা। চোৱাচোন, মোৰ একোৱে হোৱা নাই। তথাপি তোমাৰ দেউতাই, মানে মোৰ শহুৰ দেউতাই জোৰকৈ ইয়ালৈ পঠিয়াই দিছে। মোৰ দেউতাই জানো হ'ব লগা জোঁৱেকৰ কথা কিবা বেয়াকৈ ভাবিব? বাবা, আমি এতিয়া যাওঁ ব'লা। হা, আপুনি মাতকচোন। মাজনী, আহা। আহা। হেল্ল', পৃথিৱীৰ ময়ে চাগে এনেকুৱা একমাত্ৰ দুৰ্ভগীয়া, যিয়ে ভাইটিৰ চকুত চকু পানী দেখি হাঁহিবলৈ বাধ্য হৈছোঁ। যদি তোমাৰ লগত মোক বিয়া নিদিয়ে, তেন্তে কি কৰিবা? তোমাক পলুৱাই আনিম। নাই, মই কিন্তু দেউতাকেৰে থাকিব নোৱাৰোঁ দেই। তেন্তে তোমাৰ দেউতাকো পলুৱাই আনিম। অঁ, হে? ভগৱান, আৰু পৰীক্ষা নল'বা। সেই নিৰ্দোষী ল'ৰাজনক ইমান কষ্ট নিদিবা ভগৱান। ভাইটি, ব'ল।
যোৱাকালি ইমান সময় কাৰ লগত বিজি আছিলা ফোনত? কলেজৰ বন্ধুজনে ফোন কৰিছিল। তেওঁ মোৰ বহুত ভাল বন্ধু আৰু মোক বহুত বুজিও পায়। তেওঁ মোক বহুত সহায়ো কৰে আৰু আটাইতকৈ ডাঙৰ কথাটো কি জানা? তেওঁ সেই সহায়ৰ বিনিময়ত আজিলৈ মোৰ পৰা একোৱেই বিচাৰি পোৱা নাই। এওঁ চলিছে। বাৰু যদি কেতিয়াবা তুমি মোৰ পৰা কিবা বিচাৰিব লগা হয়, কি বিচাৰিবা? পাৰিলে বিশ্বাসে মুঠিকে দিবা। আজিকালি পাবলৈ বৰ টান। মই যাওঁ। ৰবাচোন। ৰিমঝিম ৰিমঝিম বৰষুণ নামে তোমাৰ সুবাস পালে। ৰিমঝিম ৰিমঝিম বৰষুণ নামে তোমাৰ সুবাস পালে। প্ৰতিটো ভাৱনাত তুমি মাথো, তুমি চকুতে বিচাৰি পাওঁ তোমাক মৰমি। হৃদয়ৰে সোমাজতে তুমি এই তুমি। আঁকি ললো ৰামধেনু তোমাতেই বুলি, তোমাতেই বুলি। তোমাতেই বুলি, তোমাতেই বুলি। তুমি আমাৰ ঘৰলৈ কেতিয়া যাবা? তুমি মাতিলে এতিয়াই যাম। সকলো কথাতে ধেমালি নকৰিবাচোন। মাজনী, তুমি ক'লে মই সকলো কথা মানি ল'ব নোৱাৰো নহয়। দেউতা, তেওঁ বৰ ভাল ল'ৰা, মোক বহুত বেছি ভাল পায়। আৰু দেউতা, তেওঁ মোক বহুত সুখত ৰাখিব। প্ৰেমে মানুহক খন্তেকৰ সুখ দিব পাৰে, কিন্তু মানুহক আজীৱন সুখী হ'বলৈ আৰ্থিকভাৱে সবল হোৱাটো প্ৰয়োজন। আৰু তোমাৰ বাবেই ইমান ভাল ঘৰৰ, সমৃদ্ধ ঘৰৰ ল'ৰাৰ প্ৰস্তাৱবোৰ আহিছে। তুমি তাৰ মাজৰে কাৰোবাক পচন্দ কৰা। দেউতা, তুমি যিবোৰ ল'ৰাৰ কথা কৈছা তেওঁলোক বহুত ধনী, বুজিছোঁ। কিন্তু দেউতা, সেই টকাৰ মূল্য তেতিয়াহে থাকিব যেতিয়া প্ৰিয় মানুহজন লগত থাকে। ভাইটি ব'ল, ডক্তৰৰ ওচৰলৈ ব'ল। নাযাওঁ মই। সেই বেমাৰটোৰ বাবে মোৰ একো ক্ষতি হোৱা নাই। তোৰ হোৱা নাই, কিন্তু মোৰ হৈছে, সেই মানুহজনৰ হৈছে। তোক কেনেকৈ চাই থাকিব নোৱাৰোঁ মই। মা দেউতাৰ মৃত্যুৰ পিছত আমি দুজনেই, ইজনে আনজনৰ সাহস, প্ৰেৰণা। তাতে তই যদি এনেখন কৰ, মোৰ কি হ'ব কচোন? ভাইটি ৰচোন। কি হৈছে কোৱাচোন? তুমি নক'লে মই কেনেকৈ বুজিম? কোৱাচোন, কোৱা। তাৰ দৰে ল'ৰা এজনৰ লগত তোমাক মৰি গ'লেও মই বিয়াত বহিব নিদিওঁ। তাৰ নিজৰে ঠিকনা নাই, তোমাক কি খুৱাব, কি পিন্ধাব।
নে অকল মৰম ভলপল লৈয়ে জীয়াই থাকিম বুলি ভাবিছা? দেউতা, মই তেওঁৰ লগতে বিয়াত বহিম। তোমাৰ যি মন কৰিব পাৰা। ভৱিষ্যতে তাৰ নাম তোমাৰ মুখত যাতে মই নুশুনো। ঠিকেইতো কৈছে। হয়তো ঠিকনাবিহীন মোৰে জীৱন। তুমি মোৰ লগত আহিলে এদিন তোমাৰো অস্তিত্ব নাইকিয়া হৈ যাব। তাতকৈ আমি আমাৰ এই জীৱনৰ অধ্যায় ইয়াতে সামৰণি মৰাই ভাল হ'ব। তোমাৰ আৰু মোৰ মাজৰ সম্পৰ্ক এতিয়া মাথো এতিয়া অধ্যায় হৈ থকা নাই। মোৰ বাবে জীৱনৰ সম্পূৰ্ণ কিতাপখনেই তুমি। আৰু এই কিতাপৰ প্ৰতিটো পৃষ্ঠাত কেৱল তুমি আৰু তুমিয়ে আছা। আৰু কেনেবাকৈ যদি ইয়াৰ সামৰণি হয়, তেন্তে হয়তো ময়েই মই গুৰেশ্বৰ থানাৰ পৰা ক'লোঁ। আপুনি দিয়া মিচিং কেছটো তদন্ত কৰি আমি এজনী ছোৱালীৰ মৃতদেহ উদ্ধাৰ কৰিছোঁ। পষ্টমৰ্টেম ৰিপৰ্ট মতে ছোৱালীজনীৰ বয়স 20 পৰা 23 বছৰৰ ভিতৰত হ'ব পাৰে। আপুনি আহি এবাৰ চাই যাব। আৰু ছোৱালীজনী উদ্ধাৰৰ সময়ত তাই বগা সাজ পৰিধান কৰি আছিল। সেইবাবে সেইদিনা তোৰ চকুত চকু পানী দেখি মই হাঁহিবলৈ বাধ্য হৈছিলোঁ। কাৰণ তোৰ মগজুৱে তাইৰ মৃত্যুৰ কথা লাহে লাহে মানি লৈছিল। তেখেতৰ ছোৱালীৰ বাবেই তোৰ এনে অৱস্থা হোৱাই তেখেতে তোৰ চিকিৎসা কৰাৰ সিদ্ধান্ত ল'লে, যাতে তেওঁৰ ছোৱালীৰ আত্মাই শান্তি পায়। মেডিকেল সায়েন্সৰ মতে ইয়াক হেলচিনেচিছ বা সাইকোচিছ বুলি ধৰা হয়। তেওঁৰ ছাবকনচিয়াছ মাইণ্ডত আপোনাৰ ছোৱালী চাপ বৰ বেয়াকৈ পৰিছে। তেওঁৰ অৱচেতন মগজুৱে তেওঁৰ প্ৰেয়সীৰ মৃত্যুৰ কথা মানি ল'ব পৰা নাই, যাৰ ফলত তেওঁৰ মনত ইলিউজনৰ সৃষ্টি হৈছে আৰু আপোনাৰ ছোৱালীৰ উপস্থিতি প্ৰতি ক্ষেত্ৰতে অনুভৱ কৰিছে। আৰু এনেদৰে কিছুদিন থাকিলে তেওঁ সম্পূৰ্ণৰূপে মানসিক ভাৰসাম্য হেৰুৱাই পেলাম। তাৰ বাবে কিবা উপায়? দুটা আছে। প্ৰথমটো হ'ল আপোনাৰ ছোৱালীক তেওঁ ঘূৰাই পাব লাগিব, যিটো সম্ভৱ নহয়। দ্বিতীয়টো হ'ল তেওঁ সঠিক সময়ত সঠিক চিকিৎসা কৰিব লাগিব, যাৰ বাবে বহুত টকাৰ প্ৰয়োজন হ'ব। অহংকাৰৰ বাবে নিজৰ ছোৱালীক হেৰুৱাই পেলালে, কিন্তু এতিয়া ছোৱালীৰ প্ৰেম জীয়াই ৰখাৰ বাবে তেখেতে বহুত কষ্ট কৰিছে। তোৰ নামত বহুত টকা খৰচ কৰিছে অ' ভাইটি।
আপুনি আহকচোন ভিতৰলৈ আহক। বহক। মই অজানিতে ভুল কৰি পেলালোঁ। ৰ'ব, উঠকচোন। আপুনি এইবোৰ কি কৈছে? মই এই এক্সিডেণ্টটোৰ কথা পুলিচ বা অন্য মানুহক জনোৱাৰ সাহস কৰিব পৰা নাছিলোঁ। তেওঁৰ ছাবকনচিয়াছ মাইণ্ডত আপোনাৰ ছোৱালী চাপ বৰ বেয়াকৈ পৰিছে। তেওঁৰ অৱচেতন মগজুৱে তেওঁৰ প্ৰেয়সীৰ মৃত্যুৰ কথা মানি ল'ব পৰা নাই, যাৰ ফলত তেওঁৰ মনত ইলিউজনৰ সৃষ্টি হৈছে আৰু আপোনাৰ ছোৱালীৰ উপস্থিতি প্ৰতি ক্ষেত্ৰতে অনুভৱ কৰিছে। বৰষুণত কিয় তিতিছা? আৰু ডক্টৰে কৈছিল যে তেওঁ মূৰত বৰ বেয়াকৈ আঘাত পাইছে, ফলত তেওঁ স্মৃতিশক্তি হেৰুৱাই পেলাইছে। ডক্টৰে এইটোও কৈছিল যে তেওঁৰ যদি চিকিৎসা অব্যাহত ৰখা হয়, আকস্মিকভাৱে তেওঁ স্মৃতিশক্তি ঘূৰাই পাবও পাৰে। আৰু আজি সেয়াই হ'ল, আৰু সেইবাবে তেওঁক আজি মই আপোনাৰ ওচৰলৈ লৈ আহিছোঁ। মোৰ বাবে মিছাতে আপোনালোকে ইমানখিনি কষ্ট পাব লগা হ'ল, তাৰ বাবে মোক আপোনালোকে ক্ষমা কৰি দিব। মানে এতিয়াও মই ভুল কৰিছিলোঁ মাজনী। সেই ল'ৰাজন সঁচাকৈ তোমাৰ কাৰণে পাৰফেক্ট। তেওঁৰ তোমাৰ প্ৰতি থকা ভালপোৱা সঁচাকৈ তুলনাবিহীন। এতিয়াৰ পৰা তোমাক তেওঁৰ পৰা আঁতৰ কৰাৰ চেষ্টা নকৰোঁ, আৰু ভগৱানেও হয়তো সেয়াই বিচাৰে। দেউতা,